পুলি ওপৰ সোণোৱাল গাঁৱৰ এজন ছাত্ৰ নাম ললিত ললিত নামৰ এই যুৱকজনে আচলতে এই ছাত্ৰজনে এক সুন্দৰ নিদৰ্শন তুলি ধৰিছে তেওঁ ইউটিউবত চাইছে আচলতে তেওঁ মুখা নিৰ্মাণৰ গুৰুজনাই দি যোৱা যি অমৰ সৃষ্টিৰাজি সেই অমৰ সৃষ্টিৰাজি ঘৰত তৈয়াৰ কৰি আৰু সেই তৈয়াৰ হোৱা সেই মুখাসমূহে আচলতে তেওঁ বিক্ৰী কৰি নিজে পঢ়াৰ খৰচ উলিয়াইছে আমাৰ লগত ললিত আছে আৰু আমি সামগ্ৰিকভাৱে সেই পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰি মিছা নিউজৰ দৰ্শকসকলক এটা কথা ক'ব লাগিব যে মাজুলীৰ মুখাশিল্প বিশ্ববিখ্যাত এই বিশ্ববিখ্যাত মুখাশিল্পক বিশ্বৰ দৰবাৰত তুলি ধৰিছে হেমচন্দ্ৰ গোস্বামীয়ে কিন্তু সেই হেমচন্দ্ৰ গোস্বামীৰ দৰে তেওঁৰ আদৰ্শতে আচলতে অনুপ্ৰাণিত হৈ তেওঁৰো কিছুমান ভিডিঅ' ইউটিউবৰ ভিডিঅ' আৰু অন্যান্য ধৰণৰ মুখা কিদৰে নিৰ্মাণ কৰিব পাৰি সেই ভিডিঅ'সমূহ চাই এনেদৰে তেওঁ ঘৰতেই মুখা নিৰ্মাণ কৰিছে বিভিন্ন ধৰণৰ মূৰ্তি নিৰ্মাণ কৰিছে আৰু বিভিন্নজনৰ হাতৰ পৰশত আচলতে তেওঁৰ প্ৰাণ পাই উঠিছে বিভিন্নজন শিল্পীৰ চিত্ৰকলা আমি সামগ্ৰিকভাৱে সেই পৰিৱেশ দেখুৱাই আছোঁ যে গণেশৰ মূৰ্তি এনেদৰে তেওঁ নিৰ্মাণ কৰা পৰিলক্ষিত হৈছে আমি দেখুৱাইছোঁ এক সুন্দৰ মূৰ্তি তেওঁ ঘৰতে নিজেই নিৰ্মাণ কৰিছে আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল যে ইউটিউবত চাই কিদৰে মুখা নিৰ্মাণ কৰিব পাৰি সেই সেয়ে আচলতে দৃশ্যাংশ ইউটিউবত চোৱাৰ পাছত এনেদৰে নিৰ্মাণ কৰি বৰ্তমান ঘৰত এনেদৰে সজাই থোৱা পৰিলক্ষিত হৈছে আৰু এটা কথা ক'ব লাগিব যে যিহেতু এই কলা শিকিবৰ বাবে বিভিন্ন স্থানৰ পৰা বিভিন্নজন হেমচন্দ্ৰ গোস্বামীৰ ওচৰলৈ আহে বা বিভিন্নজন মুখাশিল্পীৰ ওচৰলৈ মাজুলীৰ মুখাশিল্পীৰ ওচৰলৈ আহে কিন্তু এই জনজাতীয় মিচিং সম্প্ৰদায়ৰ এই যুৱকজনে এক সুন্দৰ নিদৰ্শন তুলি ধৰিছে নিজে ঘৰতে এনেদৰে বিভিন্ন ধৰণৰ মুখা নিৰ্মাণ কৰিছে আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথা হ'ল দুখীয়া পৰিয়ালটোৰ এই ছাত্ৰজনে মুখা নিৰ্মাণ কৰি এই মুখাসমূহ বিভিন্ন স্থানৰ পৰা অহা পৰ্যটকসকলে তেওঁৰ পৰা ক্ৰয় কৰি নিয়ে আৰু তাৰ অৰ্থৰে তেওঁ পঢ়াৰ যিসমূহ সামগ্ৰী বা পঢ়াৰ খৰচ যোগাৰ কৰে তেওঁ এনেদৰে বেৰত যিসমূহ মুখা ওলোমাই থোৱা আছে তাত বালি সুগ্ৰীব গণেশ অসুৰ এনেধৰণৰ কোনখন মুখা আচলতে নাম কি এনেদৰে তেওঁ লিখি ৰাখিছে আৰু এক সুন্দৰ নিদৰ্শন তুলি ধৰিছে আমাৰ লগত ছাত্ৰজন আছে মুখা পিন্ধি আছে সেই মুখাখন তেওঁ কিদৰে কিদৰে আচলতে সঞ্চালন কৰে সেই দৃশ্যাংশ ইছান নিউজৰ দৰ্শকসকলক দেখুৱাবলৈ চেষ্টা কৰিম যদি দেখুৱাবাচোন অলপ কিদৰে আচলতে এই দৈত্য এই অসুৰৰ দৃশ্যটো কেনেদৰে তুমি দেখুৱাবা আমি দেখুৱাইছোঁ যে সামগ্ৰিক পৰিৱেশটো যে এনেদৰেই এনেদৰে তেওঁ সঞ্চালন কৰি এনেদৰে অংগী ভংগীৰে আচলতে কিদৰে এটা মুখাই কথা ক'ব এটা মুখা কিদৰে আচলতে আকৃতি দিয়া হয় কিদৰে এই মুখাটো যেতিয়া ভাওনা বা অন্যান্য অনুষ্ঠানত কিদৰে মুখেৰে কথা কোৱাৰ যি দৃশ্ৰাংশ মুখা পিন্ধি লৈ কিদৰে ক'ব পাৰে সেই দৃশ্যাংশ ললিতে দেখুৱাবলৈ চেষ্টা কৰিছে আমি সামগ্ৰিকভাৱে সেই পৰিৱেশ দেখুৱাইছোঁ যে এটা কথা ক'ব লাগিব যে মুখা নিৰ্মাণৰ যি অত্যাধুনিক এই কৌশল এই কৌশল আচলতে হেমচন্দ্ৰ গোস্বামীৰ আয়ত্ত্ব কৰিছিল আৰু হেমচন্দ্ৰ গোস্বামীৰ আয়ত্ততে এই শিল্পীজনে এই শিল্পীজনে এনেদৰে ঘৰত ইউটিউবৰ ইউটিউব চাই পঢ়াৰ সমান্তৰালকৈ তেওঁ এনেকৈ মুখা নিৰ্মাণ কৰিছে আমি সামগ্ৰিকভাৱে সেই পৰিৱেশ সেইটো ইছা নিউজৰ দৰ্শকসকলক দেখুৱাবলৈ চেষ্টা কৰিছোঁ মুখাটো অলপ খুলি দিবা আৰু আমি দেখুৱাইছোঁ যে এইজনে এইজনে সেই যুৱকজন অৰ্থাৎ ছাত্ৰজন তেওঁ এনেদৰে আচলতে ই মুখা নিৰ্মাণ কৰি কিদৰে সঞ্চালন কৰিব পাৰি এক সুন্দৰ এক সুন্দৰ দৃশ্যাংশ আমি ইচা নিউজৰ দৰ্শকসকলক দেখুৱাবলৈ চেষ্টা কৰিলোঁ সমান্তৰালকৈ তেওঁক পঢ়া এটা কোঠাত কিদৰে তেওঁ এই সামগ্ৰীসমূহ ৰাখিছে আৰু পঢ়াৰ সমান্তৰালকৈ এই পঢ়া টেবুলৰ সমীপতেই পঢ়া টেবুলৰ সমীপতেই তেওঁ এনেদৰে আজৰি সময়কণত আচলতে মুখা নিৰ্মাণ কৰি এক সুন্দৰ নিদৰ্শন তুলি ধৰিছে যি সময়ত একাংশ যুৱক বা একাংশ ছাত্ৰ ছাত্ৰীয়ে আজৰি সময়ত এনেই বহি বা এনেই খেল খেলিব বাটে পুথে ৰৈ মোবাইলত গেম খেলি সময় পাৰ কৰে সেই সময়ত কিন্তু এই যুৱকজনে মুখা তৈয়াৰ কৰি এক সুন্দৰ নিদৰ্শন তুলি ধৰাৰ সমান্তৰালকৈ পৰিয়ালটোক দুখীয়া পৰিয়ালটোক আৰ্থিকভাৱে স্বচ্ছল কৰাৰো এক উৎকৃষ্ট নিদৰ্শন তুলি ধৰিছে আৰু আৰ্থিকভাৱে দুৰ্বল পৰিয়ালটোৱে এই মুখা নিৰ্মাণৰ জৰিয়তে ছাত্ৰজনে এক অৰ্থ উপাৰ্জনৰ দিশো ফুটাই তোলা পৰিলক্ষিত হৈছে আমি সামগ্ৰিকভাৱে সেই দৃশ্যাংশ ইছৰা নিজৰ দৰ্শকসকলক দেখুৱাবলৈ চেষ্টা কৰিছোঁ এইসমূহ সামগ্ৰী আচলতে বিভিন্ন সময়ত ৰামায়ণ মহাভাৰতত আমি দেখোঁ যে কিদৰে গদালৈ বিভিন্নজনে হনুমান হওক বা ভীম হওক তেওঁলোকৰ হাতত এনেধৰণৰ দেখা পাওঁ সেইসমূহো তেওঁ নিৰ্মাণ কৰি নিজৰ পঢ়াৰ খৰত যোগাৰ কৰিছে এই মুহূৰ্তত কি ক'বা তুমি ললিত ক'ত এইসমূহ শিকিছিলা আৰু কিমান বয়সৰ পৰা এইসমূহ বনাই আছা তুমি নমস্কাৰ মোৰ আজি ললিত নাই মই মই এইখিনি ইউটিউবত চাৰ্চ কৰোঁ চামগুৰি স্বত্ৰৰ ডক্টৰ হেমচন্দ্ৰ গোস্বামীদেৱে বনোৱা মোকাখিনিক মই ইউটিউবত চাৰ্চ কৰি তাৰ পৰা মই চাই শিকিছোঁ কিমান বছৰৰ পৰা মই প্ৰায় ন বছৰ বয়সৰ মানৰ পৰা এই কামখিনি কৰি আহিছোঁ আৰু সেই ন বছৰ বয়সৰ পৰা তুমি চাই বনাইছা হয় ইউটিউবৰ পৰা চাই মই শিকিছোঁ এইখিনি আৰু তুমি কোন ক্লাছত পঢ়ি আছা মই বৰ্তমান বি এ ফ চেমত পঢ়ি আছা কোন মহি মাজুলী মহাবিদ্যালয় আৰু তুমি এইসমূহ ক'ত ক'ত তুমি কৈছা যে পঢ়াৰ খৰচ যোগাৰ বাবে তুমি এই মুখাসমূহ বিক্ৰী কৰা ক'ত ক'ত কৰিছা বা কোনে নিয়ে বা কিমান পইচা তুমি অৰ্থ উপাৰ্জন কৰা সেইখিনি কিছুমান মানুহ যোৰহাটৰ পৰা আহে আৰু বিভিন্ন দেশৰ পৰা আহে কিছুমান মানুহ এইখিনি এইখিনি মানুহেখিনি লৈ যায় আৰু তাৰ পৰাই মই পঢ়াৰ খৰচখিনি উলিয়াব পাৰোঁ তোমাৰ দেউতাই কি কৰে

বিভিন্ন ধন বিভিন্নজন যুৱকে আচলতে নিবনুৱাৰ সমস্যাত পৰি বিভিন্ন স্থানলৈ গৈছে বা বিভিন্ন স্থানত অৰ্থ উপাৰ্জনৰ যি আহিলা সেইসমূহ গ্ৰহণ কৰি বিভিন্ন ধৰণৰ কোম্পানীত কাম কৰিছে কিন্তু সেই সময়ত এই যুৱকজনে গুৰুজনাৰ যি আদৰ্শ গুৰুজনাই দি থৈ যোৱা যি সংস্কৃতি মুখা সংস্কৃতি সেই মুখা সংস্কৃতিক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিবৰ বাবে বা সেই মুখা সংস্কৃতি নিৰ্মাণত তেওঁ আকৃষ্ট হৈ যিজন আচলতে মুখাশিল্পী ডক্টৰ হেমচন্দ্ৰ গোস্বামীৰ আদৰ্শৰে অনুপ্ৰাণিত হৈ তেখেতে ইউটিউবত এৰা কিছুমান ভিডিঅ' চাই এনেদৰে তেওঁ ঘৰতেই বিভিন্ন ধৰণৰ মুখা তৈয়াৰ কৰিছে আৰু এক সুন্দৰ নিদৰ্শন তুলি ধৰিছে বুলি ক'ব লাগিব দুখীয়া পৰিয়ালটো যি কোনোমতে খাই থকা এই পৰিয়ালটো আচলতে এই ছাত্ৰজনে নিজৰ পঢ়াৰ খৰচ এনেদৰে বিভিন্নজন পৰ্যটকে আহি তেওঁৰ পৰা মুখাসমূহ কিয় ক্ৰয় কৰি নিয়া সেই অৰ্থৰে তেওঁ পঢ়াৰ খৰচ যোগাৰ কৰি এনেদৰে এক সুন্দৰ নিদৰ্শন তুলি ধৰিছে এই মুহূৰ্তত আমি সেই দৃশ্য আমি ইছা নিউজৰ দৰ্শকসকলক আমি ললিত পায়েঙৰ গৃহৰ পৰা দেখুৱাবলৈ চেষ্টা কৰিলোঁ